15 মই ব্যাটারি কাউন্টারত কি দিলো ভোল্টেজ সাপ্লাই দিলো 15 পয়েন্ট সামথিং ব্যাটারি পৰা যিমান আয়ার 14 পয়েন্ট সামথিং থাকে তো মই টুকিং কৰিছো একো নাই বাৰু সো আমি ট্ৰেকটো কি পালো আমাৰ ট্ৰেকত কি কি আছিল ফিউজ আছিল কেপাসিটৰ আছিল ইনডাক্টৰ আছিল এইবিলাক আছিল হয় না সেই হেই ট্ৰেক বিলাকত ভোল্টেজ চেক কৰিম তো ভোল্টেজ কেনেকৈ চেক কৰিবা যোনটো ব্লেক প্ৰব আছে ব্লেক প্ৰবটো তুমি গ্ৰাউণ্ডত ৰাখিবা আৰু জানাই আগতে কৈছো মই যিকোনো গ্ৰাউণ্ডত ৰাখিবা এনি গ্ৰাউণ্ড এইবিলাক অল গ্ৰাউণ্ড ঠিক আছে গ্ৰাউণ্ডত ৰাখি তুমি প্লাছ পইণ্টত ভল্টেজ চেক কৰা আমাৰ আহিছে নাই সবাই এইফালে ভল্টেজ চেক কৰিবলৈ আমি ইয়াক চেট কৰি ল'ম ভল্টেজ ৰেঞ্জত আৰু ইয়াক আমি ভল্টেজ ৰেঞ্জত ৰাখিলোঁ তো আহিছে আমাৰ ভল্টেজ আহিছে নাই কৰিলোঁ মই এইটোক অঁ 15 ভল্ট আহিছে অ'কে মাল্টিমিটাৰ শ্ব' কৰি আছে 15 ভল্ট ক্লিয়াৰ তো আমি প্লাছ পইণ্টত বেটাৰী প্লাছ পইণ্টত কিমান পালোঁ আমাৰ ডায়েগ্ৰামটো আছিলে এইটো ডায়েগ্ৰামটো আছিলে এইটো ডায়েগ্ৰামটো লৈ স্ক্ৰীন শ্ব' কৰি লৈছোঁ ডায়েগ্ৰামটো কি আছিলে বেটাৰী প্লাছ পইণ্টত আমি প্লাছ পইণ্টৰ পৰা আমি চেক কৰিম এইটো প্ৰটেকশ্যন চাৰ্কিট পাম প্ৰটেকশ্যন চাৰ্কিটত কি থাকিব পাৰে ফিউজ কেপাচিটৰ ইণ্ডাক্টৰ কেপাচিটৰ ডায়ড থাকিব পাৰে অ'কে চ' এজ পাৰ আমি এইবিলাক পইণ্টত ভল্টেজ চেক কৰিম এইবিলাক পইণ্টত ভল্টেজ চেক কৰি চাম ভল্টেজটো ফ্ল' হৈ আছে নাই যদি আমি আচ্ছা এইটো বাৰু আমি তাৰ আগতে এইবিলাক কম্পনেণ্ট আছে নাই কেনেকৈ গম পাম ট্ৰেচিং কৰি গম পাম বিপ দি পেলাই হয় নাই আমি অলৰেডি চালোঁ এতিয়া আমি সেই কম্পনেণ্টবোৰত ভল্টেজ চেক কৰিম যোনবিলাক কম্পনেণ্ট আমি চেক কৰি চাইছিলোঁ অলপ আগতে অল দ'জ কম্পনেণ্ট আমি পাইছিলোঁ এইবিলাক ত' এইবিলাকত আমি ভল্টেজটো চেক কৰি চাওঁ ফিউজ পাইছিলোঁ আহি আছে ফিউজত ভল্টেজ অ'কে ইণ্ডাক্টৰত পাইছিলোঁ পাই আছে ভল্টেজ কেপাচিটৰত পাইছিলোঁ ভল্টেজ ইনপুট হৈ গৈ আছে ইজ দ্য প্ৰটেকশ্যন চাৰ্কিট ইনপুট চাৰ্কিট অল ভল্টেজ আৰু অ'কে ফ্ৰম হিয়াৰ আমি নেক্সট ক'ত পাইছিলোঁ বিপটো আমি এজ পাৰ আমাৰ ডায়েগ্ৰামতে আমি ক'ত পাব লাগে নেক্সট আমি যোনটো দেখাইছিলোঁ নেক্সট আমাৰ আহিব লাগে এইটো ফেটত আহিব লাগে হয় নাই এইটো ফেট ফেটত আমাৰ ক'ত সোমাই আছে ড্ৰেইনত সোমাই আছে ড্ৰেইনত সোমাই আছে চচৰ ওলাব গতিকে আমি চাওঁ ইয়াতে আমি এইটো মই 8 পিন ফেট দিছোঁ 3 পিনো হ'ব পাৰে কোনে চাবা বৰ্তমান মই ইয়াতে 8 পিনেই পাইছোঁ তো আমাৰ এইটো ফেট আছিলে দিছ ইজ দ্য ফেট অ'কে এই ফেটটো পাইছিলোঁ আমি ইয়াৰ ড্ৰেইনত চেক কৰি চাওঁ ড্ৰেইনত আমাৰ কিমান ভল্ট আহি আছে 15 ভল্ট সোমাই পেলাই ক'ত ওলাব লাগে চ'ৰ্চত ওলাব লাগে তো চ'ৰ্চত আমাৰ ওলাই আছে 15 ভল্ট তাৰমানে এজ পাৰ আমাৰ ডায়েগ্ৰামতে কাম হৈ আছে একজেক্টলি ইয়াতে আমি একজেক্টলি পাই গৈছোঁ ক'ব গ'লে একজেক্টলি হ'ব পাৰা এইটো ঠিক আছে কিছুমানৰ তোমাৰ এই কম্পনীবিলাক হেৰি কৰি